কাম কৰা বুলি কৈ আছে। এইটো মূৰ্খ, মানে তেওঁলোকে মূৰ্খ সজাব খুজিছে। আৰু জয়ন্ত মল্ল বুজৰ বৰুৱাই কালি প্ৰেছ কনফাৰেঞ্চ কৰি কৈছে, আমাৰ ধূপক বনাইছে যে আমি বোলে মাচুল আৰু কৰৰ পাৰ্থক্য নাজানো, আমি বোলে মাচুল আৰু কৰৰ পাৰ্থক্য নাজানো, মাছ বুলি নাখাই তেওঁলোকে যি যি বুলি খাবলৈ বিচাৰিছে, আমাক মাছ বুলি নাখাই যি যি বুলি খোৱাবলৈ, মাচুল আৰু কৰ কি একেই, চৰকাৰে যেতিয়া ৰাইজৰ পৰা পইচা উঠাব কিবা কিবি কামৰ বাবদ, সি কৰে, সি এবিধ কৰে, গতিকে ঠিক আছে, মাচুল হ'লেনো কিয় ল'ব, মাচুল হ'ল বুলি কিয় ল'ব, আজি জয়ন্ত মল্ল ঈশ্বৰ দিয়ক যে এইটো মাচুল, মাচুল হওক বুলি আমি বিহুৰ কাৰণে মাচুল দিম, মাচুল হওক বুলি আমি ফুটবল খেলা গাঁৱৰ ৰস হ'লে ফুটবল খেলিব তাৰ কাৰণে আমি মাচুল দিম, গতিকে এইবিলাক ভালে বেলেগ কোৱা কথা কৈ মানুহক ভোটবক জনাব খুজিছে, ৰাইজে বুজি পাইছে আৰু অসমৰ ৰাইজে ইয়াৰ যুদ্ধ প্ৰত্যুত্তৰ অহা 4 মাহৰ পিছত 24ৰ লোকসভা নিৰ্বাচনৰ যোগেদি অসমৰ ৰাইজে ইয়াৰ যুদ্ধ প্ৰত্যুত্তৰ তৃণমূলৰ মহিলাসকলে আজি এটা এইটো প্ৰতীকী প্ৰতিবাদ কৰিছে যে মামাই হিমন্ত বিশ্বই যি অমৃত কলহ, তেওঁ অমৃত কলহ যাত্ৰা কৰিছিলে, কিন্তু সেই অমৃত কলহৰ যাত্ৰা আজি আমাৰ অসমৰ ৰাইজৰ কাৰণে সেইটো অমৃত কলহ হৈ থকা নাই, অলগ্ৰহ হৈছে, আজি এইটো বৰ বৃহৰ কলহ হৈছে, অমৃতৰ কলহ নহয়, বৰ বৃহৰ কলহ হৈছে, অমৃতৰ কলহ নহয়, সমস্যাৰ কলহ হৈছে, আজি চাৰিওপিনে এপিনে অমৃত যাত্ৰা কৰিছে, ইফালে তেওঁৰ পত্নীয়ে মাটি লুংখন লুংখন চাৰ্বি পাহাৰ লুংখন মাটি লুংখনত তেওঁৰ পত্নী জড়িত হৈছে, যে ক'ত আছে আইন, আজি ক'ত আছে আইন, আজি যোৱা কালি এই চৰকাৰে আজি টেক্স আৰোপ কৰিছে, নতুনকৈ আৰু টেক্স আৰোপ কৰিছে, যে বিহু অসমীয়া জাতিৰ স্বাভিমান, আমাৰ বাপতি খাহুন, এই বিহু পাতিলেও আমি টেক্স দিব লাগে, পূজা পাতিলে টেক্স দিব লাগে, খেল ধেমালি কৰিলে টেক্স দিব লাগে, ৰাজনৈতিক দলে সভা সমিতি কৰিলে টেক্স দিব লাগে, যে তেতিয়াহ'লে ঔৰংজেব আৰু হিমন্ত বিশ্বৰ মাজত পাৰ্থক্য কি থাকিল, ঔৰংজেবে যেতিয়া কৰ লগাইছিলে মানুহৰ ওপৰত টেক্স লগাইছিলে, এতিয়া হিমন্ত বিশ্ব মানুহৰ ওপৰত টেক্স লগাবলৈ মাত্ৰ বাকী আছে, বাকী লুংখন কৰি অসম শেষ কৰিছে, গতিকে আমি তৃণমূল কংগ্ৰেছে ইয়াৰ প্ৰতিবাদত আজি আমি আমাৰ মহিলাসকলে এই প্ৰতিবাদ যাত্ৰা আমি তেওঁ তিনি ৰাইজৰ মূল চৰকাৰৰ মূল দায়িত্ব কি, তেওঁ 3,000 নালাগে, 5,000 নালাগে, তেওঁ যে কালি ঘোষণা কৰিছে বিহুত পইচা দিছে, কালি যিবিলাক ঘোষণা কৰিছে তেওঁৰ পকেটৰ পৰা দিব নেকি, তেওঁৰ ঘৰৰ পৰা দিব নেকি, আমাৰ ৰাইজৰ টকা, আমাৰ টকা আমাক দিছে তেওঁ, গতিকে তেওঁ সেইটো কাৰণে আজি আমাৰ ৰাইজে কি কাৰণে আজি গাঁৱৰ ল'ৰাই ফুটবল খেলা পাতিলে কি কাৰণে চৰকাৰে টেক্স দিব লাগিব, আজি পলিটিকেল পাৰ্টীয়ে গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰি মিটিং পাতিলে কি কাৰণে চৰকাৰে টেক্স দিব লাগিব, আজি বিহুৰ বাপতি খাহুন আপুনি উৎসৱ পাতিলে কি কাৰণে আমি চৰকাৰক টেক্স দিব লাগিব, যে হিমন্ত বিশ্বই এই কথা বুজা উচিত আৰু আমি ৰাইজক এইকাৰণে ইয়াৰ প্ৰতিবাদ কৰিবলৈ আহিছোঁ।